ছ' যদি মই কিবা এটা বস্তুৰ ৰেচিঅ' উলিয়াবলৈ হয় তেতিয়াহ'লে কি হ'ব লাগিব তাৰ ইউনিট দুটা ছেইম হ'ব লাগিব তাৰ ইউনিট দুটা চেইম হ'ব লাগিব মানে আমি দুটা ছেইম বস্তুৰহে ৰেচিঅ' উলিয়াব পাৰিম এটো যদি লিটাৰ হ'ব তেতিয়াহে আমি কি কৰিব পাৰিম এ এ আৰু বি ৰ ৰেচিঅ' উলিয়াব পাৰিম বা ইউ যদি কে জি হ'ব তেতিয়াহে আমি কি কৰিব পাৰিম ইয়াৰ ৰেচিঅ'টো উলিয়াব পাৰিম যদি দুটা বস্তুৰ ইউনিট একে হ'ব লাগিব তেতিয়া আমি তাৰ ৰেচিঅ' উলিয়াম নহ'লে আমি তাৰ ৰেচিঅ' উলিয়াব নোৱাৰোঁ অ'কে প্ৰপ'ৰচন মানে মানে কি প্ৰপ'ৰ্চন মানে হৈছে যেতিয়া আমি দুটা ৰেচিঅ'ৰ মাজত কম্পেয়াৰ কৰোঁ ৰেচিঅ'ত কি হয় যে দুটা নাম্বাৰৰ মাজত কম্পেয়াৰ কৰোঁ দুটা ডিজিটৰ মাজত কম্পেয়াৰ কৰোঁ দুটা কুৱান্টিটিৰ মাজত কম্পেয়াৰ কৰোঁ এটো এটা বেলেগ কোৱান্তিটি বিটো এটা কোৱা বেলেগ কোৱান্তিটি চ' এই কুৱান্টিটি দুটাৰ মাজত আমি কি কৰিছোঁ কম্পেয়াৰ কৰিছোঁ অ'কে চ' দুটা নাম্বাৰৰ মাজত আমি কম্পেয়াৰ কৰিছোঁ হল একে ইউনিট লাগিব প্রপোর্শন কি কি আমি যে দুটা ৰেচিঅৰ মাজতে কম্পেয়াৰ কৰি দিওঁ যেনে এ ইজ টু বি সি ইজ টু বি ইয়াত আমি কি কৰিলোঁ ইয়াত আমি কৰিলোঁ যে এ টু এটা ৰেচিঅ এ টু এটা ৰেচিঅ যেতিয়া আমি দুটা মাজত কম্পেয়াৰ কৰোঁ দুটা ৰেচিঅৰ মাজত আমি ফাইট দিওঁ তেতিয়াহলে আমি তাক তা যেনে এ এ বাই বি ইকুৱেল টু চি বাই ডি বুজি পালোঁ এইটো এটা ৰেচিঅ' এইটো এটা ৰেচিঅ' আৰু এই দুটাক একেলগে মই কি বুলি ক'ম প্ৰপ'ৰ্চন অ'কে এই দুটা কনচেপ্ট বুজিলোঁ এতিয়া আমাৰ কুৱেশ্যনত প্ৰপ'ৰ্চনৰ কেইটামান টাৰ্ম ইম্পৰটেণ্ট অ'কে আমাৰ কেইটামান টাৰ্ম যেতিয়া আমি ৰেচিঅ' এন প্ৰপ'ৰ্চনৰ যেতিয়া প্ৰব্লেম কৰিম সেই প্ৰব্লেম কৰোঁতে আমি কেইটামান টাৰ্ম পাম যেনে ইনভাৰ্চ ৰেচিঅ' অ'কে বা ৰেচিপেল ৰেচিঅ' হ'ল ইনভাৰ্চ ৰেচিঅ' বা ৰেচিপেল ৰেচিঅ' মানে কি মানে ধৰক এ ইজ টু বিৰ ইনভাৰ্চ ৰেচিঅ' মোৰ লাগে বা ৰেচিপেল ৰেচিঅ' লাগে তেতিয়া আমি লিখিম বি ইজ টু চি অঁ চ'ৰি বি ইজু এ অ'কে চ' য'ত আপোনাক ইনভাৰ্চ ৰেচিঅ' বা ৰেচিপেল ৰেচিঅ' বুলি কয় যেনে আপোনাক এটা কুৱেশ্যন দি দিলে যে ইনকাম অফ তেনেকুৱা যেনিবা যে ইনকাম অফ এ এম বি আৰ ইনভাৰ্চ ৰেচিঅ' টু ইচ আটাৰ বা তেনেকুৱা কিবা এটা চ' তেতিয়া আপুনি গম পাব লাগিব যে এ বাই বি লিখিম আমি আমি লিখিম বি বাই এ অ'কে নেক্সটটো হ'ব ডুপ্লিকেট ৰেচিঅ' নেক্সটটো হ'ব ডুপ্লিকেট ৰেচিঅ' যদি আমি এ ইজ টু বি ডুপ্লিকেট ৰেচিঅ' উলিয়াওঁ তেতিয়া আমি কেনেকৈ উলিয়াম এ স্কোৱাৰ ইজ টু বি স্কোৱাৰ অ'কে এ বি চি ইয়াৰ যদি আমি ডুপ্লিকেট ৰেচিঅ' উলিয়াওঁ এ স্কোৱাৰ বি স্কোৱাৰ চি স্কোৱাৰ অ'কে সেইটো হৈছে আমাৰ ডুপ্লিকেট ৰেচিঅ' চাব ডুপ্লিকেট ৰেচিঅ' মিনছ ছাবডুপ্লিকেট ৰেচিঅ'ত আমি কি চাওঁ চাবডুপ্লিকেট ৰেচিঅ'ত আমি চাওঁ যে যেনিবা এনেকুৱা আছে টু টু ফাইভ ইজ টু ফৰ্টি নাইন যদি আমাক টু টু ফাইভ ইজ টু ফৰ্টি নাইনৰ চাবডুপ্লিকেট ৰেচিঅ' উলিয়াবলৈ দিয়ে তেতিয়াহ'লে আমি কি কৰিম আমি ইয়াক ৰুট অভাৰ লগাই দিম টু টু ফাইভ ইজ টু ফৰ্টিন জাষ্ট আমি কি কৰিলোঁ ইয়াক ৰুট অভাৰ লগাই দিওঁ আৰু ৰুট অভাৰ লগাই দিয়াৰ লগে লগে টু টু ফাইভের রুট ওভার কি ফিফটিন আর ফর্টি নাইনেরট ওভার কিভেন বুঝি পাইছো ওকে এইখিল প্রবলেম নাই হল সাব ডুপ্লিক রেসিও হয়েছে আমি জাস্ট যিটো রেসিও থাকে তারপর কি লাই রুট ওভার লাই সিম্পল ওকে নেক্সট হয়েছে ডুপ্লিকেট রেসিও নেক্সট হৈছে ডিপ্লিকেট ৰেচিঅ' ডিপ্লিকেট ৰেচিঅ'ত কথাটো কি হয় জাষ্ট আমি কিউব কৰি দিওঁ ইয়াত যেনেকৈ স্কুৱাৰ কৰি দিছিলোঁ ডুপ্লিকেট ৰেচিঅ'ত স্কোৱাৰ কৰি দিওঁ নহয় ডিপ্লিকেট ৰেচিঅ'ত জাষ্ট আমি কিউব কৰি দিওঁ অ'কে আৰু লাষ্ট এটা হৈছে কম্পাউণ্ড ৰেচিঅ' লাষ্ট এটা হৈছে কম্পাউণ্ড ৰেচিঅ' কম্পাউণ্ড ৰেচিঅ'ত কি কৰোঁ যেনিবা আমাক কম্পাউণ্ড ৰেচিঅ' উলিয়াবলৈ দিলে ধৰি থওঁক টু ইজ টু থ্ৰী এণ্ড ফাইভ ইজ টু টু ইয়াৰ আমাক কম্পাউণ্ড ৰেচিঅ' উলিয়াব দিয়ে অ'কে চ' ইয়াৰ কম্পাউণ্ড ৰেচিঅ' উলিয়াওঁতে টু ইচ টু থ্ৰী এণ্ড ফাইভ ইজ টু টুৰ যদি কম্পাউণ্ড ৰেচিঅ' উলিয়াব দিয়ে আমি চিম্পলি কি কৰিম ইয়াৰ প্ৰথম ৰেচিঅ'টোৰ যিটো ফাৰ্ষ্ট ডিজিট আছে টু অ'কে আৰু ছেকেণ্ড ৰেচিঅ'ৰ যিটো ফাৰ্ষ্ট ডিজিট এই দুটা ইন টু কৰিম প্ৰথম ৰেচিঅ'ৰ ফাৰ্ষ্ট ডিজিট আৰু ছেকেণ্ড ৰেচিঅ'ৰ ফাৰ্ষ্ট ডিজিট এই দুটা আমি কি কৰিম ইনটো কৰিম আৰু ইয়াত এই দুটা ইণ্টু কৰিম এই দুটা কি কৰিম ইনটো কৰিম মানে আমি পাম টেন ইজ টু ছিক্স মানে ফাইভ ইজ টু টু ইকুৱেল টু টেন আৰু থ্ৰী ইজ টু টু ইকুৱেল টু ছিক্স বুজি পালোঁ এইটো যদি আমি কাটো দুইৰে কি হ'ব ফাইভ ইজ টু থ্ৰীটো অ'কে এইখিলেকা বুঝি পাইছো নেক্সট এই হল আমার সবরে ওকে এটা ধর এটা বস্তু আমি সবই জানো যে আপনার দিয়া আছে এ ইজ টু বি ভ্যালু এইচ টু বি ভেলু দিয়া আছে টু ইজ টু থ্রি এন্ড বি ইজ টু সির ভ্যালু দিয়া আছে থ্রি ইজ টু ফাইভ এইটু দিয়া আছে তো আমাক লাগে এ বি সি আমাক লাগে এ বি সি এইটো উলিয়াবলৈ আমি কি কৰিম এইটো উলিয়াবলৈ চিম্পলি আমি কি কৰিম যে ইয়াত ছেইম কি আছে বি এইটো ৰেচিঅ'টো বি আছে এইটো ৰেচিঅ'টো বি আছে কিন্তু প্ৰব্লেমটো কি হ'ল যে ইয়াত বি ৰ ভেলুটো আছে থ্ৰী আৰু ইয়াত বি ৰ ভেলুটো আছে থ্ৰী অ'কে অ' ইয়াততো ভালেই হৈছে চ' ইয়াত ডাইৰেক্ট আমি ৰেচিঅ'টো কৰিম টু ইজ টু থ্ৰী ইজ টু ফাইভ অ'কে যদি বেলেগ দিয়া থাকে যেনে মই ধৰি লওক এই ইজ টু বি ইকুৱেল টু ফ'ৰ ইজ টু ফাইভ ল'লোঁ এণ্ড

ইজ টু সি টেন ইজ টু নাইন মানে এই ফাইভ আছে যে এই ফাইভটু মানে কি লিখিম টেন লিখিম এই ফাইভ টু মানে কি লিখিম টেন লিখিম কেন লিখিম এ দুইটাক মানে দুইরে মাল্টিপ্লাই করলাম কেউ দুই রাল্টিপ্লাই করলো মূল পার দুইটা রেসিওতে আছে সে মানে সেইম করব সো ইয়াদ আবার এইট ইজ টু টেন বুজি পালোঁনে এইট ইজ টু টেন আহিলে আৰু এই টেনটো একেই হৈ গ'ল চ' এতিয়া মই এই ইজ টু বি ইজু চি লিখিব পাৰোঁ এইট ইজ টু টেন ইজ টু নাইন ইজি হ'ল জাষ্ট আমাৰ পাৰ্পজটো হৈছে যে কি কৰিব লাগে এই দুটা বস্তু একেলগ কৰিব লাগে কোন দুটা বস্তু যিটো দুইটাতে আছে বিটো ইয়াতো আছে ইয়াতো আছে সেইটো একেলগ কৰিলে অ'কে এইখিনিলৈকে বুজি পাইছোঁ ইজি হয় ইয়ালৈকে প্ৰব্লেম নাই নেক্সট এটা কুৱেশ্যন যদি আমাক বহুত ৰেচিঅ' দিয়ে ধৰক এনেকৈ দিলে এ ইজ টু বি ইকুৱেল টু থ্ৰী ইজ টু ফাইভ বি ইজ টু চি ইকুৱেল টু ছেভেন ইজ টু টেন ফ'ৰ চি ইজ টু ডি ইকুৱেল টু থ্ৰী ইজ টু টু এ ইজ টু বি ইজ টু চি ইজ টু ডি ইকুৱেল টু ওৱান এতিয়া যেতিয়া আমাক মাল্টিপল ৰেচিঅ' দিয়ে আৰু দিব পাৰে আপোনালোক এতিয়া অকল এ বি এ বি চি চি ডিহে দিছে ডি ই এফ তেনেকৈও দিব পাৰে তেতিয়া আমি কি কৰিব লাগিব এই মেথডটো এবাৰ ভালকৈ শিকি লওক চবেই মই স্পীডত বৈছোঁ হা যদি কিবা প্ৰব্লেম পায় আপোনালোকে মোক লাষ্টত সুধিব কাৰণ আপোনালোকে জানে ন যে স্পীডত যোৱাটো কিয় দৰকাৰ ত' মই সেইকাৰণে আপোনালোকক মানে এইখিনি বস্তুটো একো টানেই নহয় ন ত' যদি আপোনালোকে এইখিনি পঢ়িলে ভাল হৈছে যে এবাৰ ৰিভিজন হৈ গৈছে মানে আপোনালোকে নিজেই কষ্ট নকৰাকৈ ক্লাছতে এঘণ্টাতে মই চব ৰিভিজন কৰিলোঁ যদি আপোনালোকৰ এইখিনি পঢ়া হ'ল অ'কে চ' সেইটো কাৰণেতো ভাল হৈছে মানে আৰু এইটো নহয় যে অকল মই ৰিভিজন কৰাই দিলেই হ'ব মই ৰিভিজন কৰাৰ পিছতো আপোনালোকে এবাৰ নিজেই ৰিভিজন কৰিব কাৰণ মেথছত চবতকৈ দৰকাৰী বস্তুটোৱে হৈছে ৰিভিজন হল সো আপুনি যান বার এই আপোনাৰ আপনার পৰা চাই থাকে যেন বার আপনাদের এক বস্তুকে চাই থাকে বারে বারে চকুত পেলাই থাকে তিমানে কনচেপ্টটো আপনার ব্ৰেইনত একদম পাৰ্মানেণ্টলি বহি যাব দৰকাৰ বেশি দরকার ওকে এটা স্মল এ ডি স্মল এ স্মল ডি স্মল সি স্মল ডি ওকে এতিয়া এই মই কেনেকৈ পাতিম চাব হাঁ এইচ টু বি ৰেচিঅ' কি আছে থ্ৰী ইজ টু ফাইভ ত' এইটো মই পাতিলো থ্ৰী আৰু ফাইভ অ'কে বি ই টু চি ৰেচিঅ'টো ছেভেন ইজ টু ফ'ৰ বি ই টু চি ৰেচিঅ'টো হৈছে ছেভেন ইজ টু ফ'ৰ চি ইজু বি ৰেচিঅ' কিমান থ্ৰী ইজ টু টু থ্ৰী ইজ টু টু মই কি কৰিছো মই কি কৰিছো যিটো ভেলু যত লিখা আছে তার ভেলু তো পাতি দিছো মানে এইচ টু বি দিয়া আছে হেতু ইয়াত পাতিল বি এইচ টু সি দিয়া আছে এটা বি লগতে এটু পতা নাই জাস্ট তলত মই তো এনেকা পাতি সি আর ডি দিয়া আছে সি আর ডি দিয়া আছে কারণে মই কি কইলো সি আর ডি ভেলু এনেকা তলত আনি ওকে এতিয়া এ টু লোয়ার বেস টু পাই হইছে আপোনালকে এটা বস্তু অবজার্ভ কৰিছেনে যে এই ফালে জায়গা নিসমান খালি থাকি গেছে জানে থ্রি ইজ টু ফাইভ পাতিল স্পেস খালি স্পেস খালি ইয়ার এ স্পেস খালি হয়ে আছে ইয়ার এ স্পেস খালি হয়েছে এ স্পেস খালি হয়ে আছে এ স্পেস খালি হয়ে আছে এই কটা হয়েছে আমার কি ব্লেঙ্ক স্পেস খালি স্পেস বুঝি পাইছো লাগে ৰেকৰ্ডিংটো দি দিম তাচমিনা তাৰপৰা আপুনি চাই ল'ব এতিয়া আকৌ মই যদি ফাৰ্ষ্টখিনি আকৌ ৰিপিট কৰিবলৈ হয় তেতিয়াহ'লে বহুত দেৰি হৈ যাব মানে মই জানি বুজিয়ে ইমান স্পীডত গৈছোঁ অ'কে চ' দেৰি কৰি নাথাকোঁ আপুনি মানে ইয়াতে থাকিব ইউটিউবতে থাকিব মানে ইউটিউবত প্ৰাইভেট কৰি থোৱা আছে চবেই চাব নোৱাৰে যাৰ এই গ্ৰুপৰ লিংকটো য'ত দিছোঁ তাতহে এই মানুহখিনিয়ে চাব পাৰিব অ'কে আপোনালোকে লিংকটো শ্বেয়াৰ নকৰিব আৰু আপোনালোকে যেতিয়াই দৰকাৰ তেতিয়াই গৈ চাই ল'লেই হ'ল এইটো ভিডিঅ'টো প্ৰাইভেট হৈ আছে ন অ'কে সেইটো আপোনালোকৰ কাৰণেহে এভেইলেবল হ'ব চ' এতিয়া ইয়াত চাব বেচটো এইটো কি এইটো উলিওৱাৰ কি কৰে এই যিকেইটা খালী জেগা আছে ন যিটো তাৰ ইমিডিয়েট লাগি আছে এতিয়া চাওক এই দুটা ঘৰ খালী আছেনে তাৰ ইমিডিয়েট লগতে কোনটো লাগি আছে পাইপটো লাগি আছেনে মই কি কৰিম এই পাইপটো এইফালে টানি লৈহিম এনেকৈ আকৌ এই ঘৰটোৰ লগত কিটো লাগি আছে এইটো লাগি আছে নহয় মই এইটো ইমিডিয়েট এইফালে টানি লৈ মিনছ এই যিকেইটা ব্লেংক স্পেচ আছে যিকেইটাত মই ডেছ ডেছ কৰি বেংক স্পেচ দেখুৱাইছোঁ তাৰ লগতে যোনটো ডিজিট আছে এটা চাওক এই দুটা ৰাইটত একো নাই ইয়াৰ ৰাইটত একো নাই ইয়াৰো ৰাইটত একো নাই কিন্তু ইয়াৰ লেফ্টত ফাইভ আছে আৰু ইয়াৰ লেফ্টত ফাইভটো আছে চ' ফাইভটো মই টানি দিলোঁ এতিয়া মোক কওক এই ঘৰটোৰ ইমিডিয়েট লগতে কোনটো লাগি আছে লেফ্টতটো একো নাই ইমিডিয়েট লগত লাগি আছে ছেভেনটো ইমিডিয়েট লগত কি আছে ছেভেনটো চ' ছেভেনটো মই কি কৰিলোঁ টানি দিলোঁ এনেকৈ ইয়াৰ ৰাইটত একো নাই কিন্তু ইমিডিয়েট লগতে কি লাগি আছে ফ'ৰ্থ ফ'ৰ্থটো মই টানি দিলোঁ মুঠতে সেই খালী ঘৰকেইটাৰ ইমিডিয়েট লগতে যোনটো ডিজিট লাগি থাকে সেইটো মই জাষ্ট চিম্প্লি কি কৰোঁ টানি দিওঁ সেইটো মই চিম্প্লি কি কৰোঁ টানি দিওঁ বুজি পালোঁ এতিয়া এতিয়া তেতিয়াহ'লে আপোনালোকে কওক যে ইয়াত কি হ'ব এইটো ঘৰত কি হ'ব ইয়াৰ ইমিডিয়েট লেফ্টত একো নাই ৰাইটত কি আছে থ্ৰীটো টানি দিলোঁ ইয়াৰ লেফ্টত একো নাই ৰাইটত কি আছে থ্ৰীটো টানি দিওঁ জাষ্ট মই কি কৰিলোঁ এইকেইটা টানি দিওঁ জাষ্ট এইকেইটা মই কি কৰোঁ টানি টানি দিওঁ বুজি পাইছোঁ চবেই অ'কে প্ৰব্লেম নাই এতিয়া ইনটো কৰিব পাৰি হ'ল এতিয়া জাষ্ট আমি কি কৰিম ইনটো কৰি দিম থ্ৰী এৰ তলত কি আছে থ্ৰী চেভেন থ্ৰী কিমান হ'ব সাত তিনিগুণ একৈছ একৈছ তিনিগুণ ছিক্সটি থ্ৰী জাষ্ট মাল্টিপ্লাই কৰি দিম কি আছে ফাইভ চেভেন থ্ৰী ফাইভ ইন্টু ছেভেন থাৰ্টি ফাইভ থাৰ্টি ফাইভ ইণ্টু থ্ৰী ওৱান জিৰ' ফাইভ চিৰ তলত কি আছে ফাইভ ফ'ৰ থ্ৰী ফাইভ ইন্টু ফ'ৰ টুৱেণ্টি টুৱেণ্টি ইণ্টু থ্ৰী ছিক্সটি ডিৰ তলত কি আছে ফাইভ ফ'ৰ টু কি কৰিলোঁ বিছ বিছ দুগুণ চল্লিছ বছ এইটো হৈছে আমাৰ এন্সাৰ বুজি পালোনে এইখিনিলৈকে বুজি পালোঁ অ'কে প্ৰব্লেম নাই হ'ল বেছি স্পীড হৈছে যদিও কৰিব মই শ্ল' কৰিব বিচৰা নাই এতিয়া ধৰক এনেকৈ দিলে আমাৰ কুৱেশ্যনটো টু এ ইজ টু থ্ৰী ইয়াত একো নাই জাষ্ট আপুনি এনেকৈ পাতিব আৰু খালী ঘৰ কেইটালৈ ড্ৰেক কৰি লৈ দিব ওচৰৰ কেইটা ড্ৰেগ কৰি লৈ দিব আৰু ড্ৰেগ কৰি আনি আপুনি জাষ্ট ভেলুটো তাত পুড কৰি দিব অ'কে ষ্টাৰ্ট কৰোঁ এতিয়া চাওক নেক্সট কুৱেশ্যনটো মোক দিয়া আছে টু এ ইজ টু থ্ৰী থ্ৰী বি অ'কে টু এ ইজ টু থ্ৰী বি যদি হয় তেতিয়াহ'লে এ ইজ টু বি ৰ ভেলু কিমান এ ইজ টু বি ৰ ভেলু কিমান অ'কে চ' এতিয়া এনেকুৱা খেলবিলাকত যেতিয়া এনেকৈ দিয়া থাকে তেতিয়া ছেকেণ্ড এইটো ইকুৱেল হ'ব লাগিছিলে দেই এইটো ইকুৱেল হ'ব লাগিব ওকে ঠিক আছে ঠিক আছে ওকে তো এতিয়া এনেকুৱা খেলবিলাকত আমি চিম্পলি কি কৰোঁ টু এ ইকুৱেল টু থ্ৰী বি আছে নহয় এইচ টু বি উলিয়াবলৈ কি কৰোঁ বি টু এফালে লৈ আহোঁ টু টু এফালে লৈ আহোঁ তেতিয়া কি হ'ব বি টু এইফালে ইন্টু হৈ আছে এফালে আহিলে ডিভাইড হৈ যাব অ'কে টু টু এফালে ইনটো হৈ আছে এফালে আহিলে ডিভাইড হৈ যাব ছ' এইটো হ'ব থ্ৰী বাই টু জাষ্ট চিম্প্লি কি কৰিছোঁ এইটো ইন্টু হৈ আছে নহয় ইণ্টু হৈ থকাটো এইফালে টানি লৈ গুচি আহিছোঁ এইফালে ইন্টু হৈ থকাটো এইফালে টানি লৈ গুচি আহিছোঁ বছ এইটো বুজি পাইছো কিন্তু এইটোতো ইজি হয় টানিহে আনিব লাগে এনেকৈ যদি টু এ ইকুৱেল টু থ্ৰী বি ইকুৱেল টু ফ'ৰ চি এতিয়া এতিয়া ৱেইটো জাষ্ট চিম্প্লি এনেকুৱাবিলাকত সদায় আপোনালোকে কি কৰিব চাব যে টু থ্ৰী এণ্ড ফ'ৰ সদায় আমি কি কৰোঁ যে টু থ্ৰী এণ্ড ফ'ৰৰ এলচিয়ামটো টু থ্ৰী এণ্ড ফ'ৰৰ এলচিয়াম এলচিয়াম মানে কি আমি চবেই বুজি পাওঁ এলচিয়াম মানে কি হয়তো আমি চবেই বুজি পাওঁ এলচিয়াম মানে হৈছে যে এই তিনিটা ডিজিটৰ এনেকুৱা এটা ডিজিট আমাক লাগে যিটো ডিজিট ইয়াৰো ডিভাইড কৰিব পাৰি এইটোৰো ডিভাইড কৰিব পাৰি এইটোও ডিভাইড কৰিব পাৰি কিন্তু সেই কি হ'ব লাগিব লিষ্ট কমন ফেক্টৰ হ'ব লাগিব সেইটো লিষ্ট কমন ফেক্টৰ মানে চবতকৈ সৰু ছৰি লিষ্ট কমন মাল্টিপল লিষ্ট কমন মাল্টিপুল হ'ব লাগিব চবতকৈ সৰু নাম্বাৰ হ'ব লাগিব যিটো সৰু নাম্বাৰ দুইৰো যাব তিনিৰে যাব চাৰিৰে যাব তেনেকুৱা নাম্বাৰ এটা কি তেনেকুৱা নাম্বাৰ এটা হৈছে টুৱেলভ অ'কে চ' টুৱেল্ভটো দুইৰো যাব তিনিৰে যাব চাৰিৰে যাব আৰু টুৱেল্ভৰ তলত এনেকুৱা একো নাম্বাৰ নাই যিটো এই তিনিটাই যাব হয়নে কাৰেক্ট হয় অ'কে চ' এতিয়া মই চিম্প্লি কি কৰিম এই যে এলচিয়ামটোৱে এই গোটেইকেইটা ডিভাইড কৰি দিম টু এ ডিভাইডেড বাই টুৱেলভ ইকুৱেল টু থ্ৰী বি ডিভাইডেড বাই টুৱেলভ ইকুৱেল টু ফ'ৰ চি ডিভাইডেড বাই টুৱেলভ অ'কে আৰু এতিয়া মই কথা কতি কৰিম ছিক্স হ'ব ফ'ৰ হ'ব থ্ৰী হ'ব মানে আমি কি পালোঁ আমি পালোঁ এ বাই সিক্স বি বাই ফোর এন্ড সি বাই থ্রি এ ইজ টু বি ইজ টু ভ্যালু তো আমি কি পাম সিক্স ইজ টু টু এ ইজ টু বি ভ্যালু আমি কি পাম জাস্ট তলর ভ্যালুকটা বহাই দিলেই হয়ে যাবে একদম ইজি বুঝি পাইছনে না ইজি ইয়াত একো প্ৰব্লেম হ'ল বুজি পালোঁ অ'কে চবেই পাৰিম হ'ব নহয় আৰু এটা মেথড আছে যদি দৰকাৰ হৈ শিকি লওঁ নহ'লে আপোনালোকে এইটোৱেই কৰিব এলচিয়াম মেথডটো চবতকৈ বেষ্ট হয় ন হ'ব নহ'লে ডাইৰেক্ট এটা পাতিব পাৰি যে এইবাৰ নালাগে এনেকৈ পাতিব আপোনালোকে এইটোৱে সহজ হয় ন এইটোৱে চবতকৈ সহজ হয় অ'কে তিনটা থাকলে এলসিয়াম লম দুটা থাকিলে ক্রস মাল্টিপ্লাই কৰি দিব লাগিব তাত আমাৰ দুটা থাকিলে আমাৰ প্রবলেমটা নহয় নেক্সট কুয়েশন আমাৰ নেক্সট কুয়েশনটা হল চাব এই অকা ট্রিকি হয় যদি এনেকৈ দিয়ে এ ইজ টু বি প্লাস সি ইকল টু টু ইজ টু থ্ৰী এণ্ড বি ইজ টু এ প্লাস সি ইকল টু থ্ৰী ইজ টু সেভেন এতিয়া এতিয়া মই কি কৰিম যদি এনেকৈ দিয়ে এতিয়া মই কেনেকৈ এ টু বি ই টু চি উলিয়াম এতিয়া মই কেনেকৈ উলিয়াম যদি মোক মাজত প্লাছ দিয়ে মাজত প্লাছ দিলে মই এইটো কেনেকৈ ওলাম অ'কে এতিয়া চাব যদি মাজত প্লাছ দিয়ে তেতিয়া আমাৰ উলিয়াবলৈ একদম সহজ এতিয়া চাওক এনেই হোৱাহেঁতেন আমি এ বি চি বা তেনেকুৱা হোৱাহেঁতেন আমি কি কৰিলোহেঁতেন এলচিয়াম ল'লোহেঁতেন হয় নহয় এতিয়া প্ৰব্লেমটো হ'ল যে এতিয়া আমি ডাইৰেক্ট এলচিয়াম ল'ব নোৱাৰোঁ মানে এলচিয়াম ল'ব পৰা আমাৰ অৱস্থাত নাই হ'ল যদি এলচিয়াম ল'ব পৰা অৱস্থাত নাই তেতিয়া কি কৰিম চাব এ ইজ টু বি প্লাছ চি ইকুৱেল টু টু ইজ টু থ্ৰী হ'ল বি ইজ টু চি এ প্লাছ চি ইকুৱেল টু থ্ৰী ইজ টু ছেভেন চি এতিয়া আমি কি কৰিম এ দুটা ডিজিত প্লাছ কৰি চাম এ দুটা প্লাছ কৰিলে কিমান হ'ব টু এণ্ড থ্ৰী ফাইভ এ দুটা প্লাছ কৰিলে কিমান হ'ব টেন এনেকুৱা প্ৰব্লেমবিলাকত আপোনাৰ ফাৰ্ষ্ট প্ৰায়ৰিটি হৈছে যে প্লাছ কৰি পেলাই যিটো আমি চাম পাম ইয়াত ফাইভ পালোঁ ইয়াত টেন পালো সেইটো সদায় একে কৰা আমাৰ পাৰ্পজটো হৈছে যে এই দুটা আমি কি কৰা একে কৰা এই দুটা আমি কি কৰিব লাগে এনি হাওঁ একে কৰিব লাগে বুজি পাইছো ত' একেই কেনেকে কৰিম একে কৰিবলৈ আমি কি কৰিব লাগে ফাইভ আছে নহয় ফাইভক টেন কৰিব লাগে ফাইভক টেন কৰিবলৈ কি কৰে দুইৰে মাল্টিপ্লাই কৰি দিম টেন হৈ গ'ল দুইৰে ফাইভক মাল্টিপ্লাই কৰা মানে কি যে টু আৰু থ্ৰীকো মাল্টিপ্লাই কৰা চ' ইহঁত দুটাকো আমি টুৰে মাল্টিপ্লাই কৰিব লাগে বুজি পালোঁ ছ' যদি আমি টুৰে মাল্টিপ্লাই কৰোঁ তেতিয়া কি হ'ব এই ইজ টু বি প্লাছ চি ইকুৱেল টু ফ'ৰ ইজ টু ছিক্স এতিয়া চাওক ফ'ৰ ইজ টু ছিক্স কৰিলে এইটো এইটো যদি প্লাছ কৰিলোঁ টেন আৰু এইটো প্লাছ কৰিলে টেন এতিয়া আমাৰ ভেলুটো ওলাই গ'ল যে এই দুটাইকে বুজি পালোঁ ছ' এতিয়াহে আমাৰ ইকুৱেশ্যনটো বনি চাম এতিয়া আমি আৰামত কৰিব পাৰোঁ অ'কে তাৰমানে কি বুজাই জানে তাৰমানে বুজায় যে এ প্লাছ বি প্লাছ চি ইকুৱেল টু টেন আমাৰ পাৰ্পজটো হৈছে চাওক আমাৰ পাৰ্পজটো হৈছে সদায় এ প্লাছ বি প্লাছ চি টেন কৰিব লাগে কিয় কাৰণ তলৰটো এ প্লাছ বি প্লাছ চি টেন আছে চ' এ টো এচিভ কৰিবৰ কাৰণে এই টেনটো এচিভ কৰিবৰ কাৰণে আমি কি কৰিম ইয়াৰ লগত টুৰে মাল্টিপ্লাই কৰিম টুৰে মাল্টিপ্লাই কৰাৰ লগে লগে আমি কি পালোঁ এ ইজ টু বি প্লাছ চি সেইটো আমি টেন পালোঁ মিনছ এতিয়া আমি যদি এ প্লাছ বি প্লাছ চি কৰোঁ কি পাম টেন পাম আগতে কি পাইছিলোঁ ফাইভ তাৰ লগত টু ইন টু কৰি আমি এইটো মিলাই লওঁ বুঝি পাইছো লাগে প্রবলেম আছে নি এ এ দুটা ইকুয়েশন আপুনি পাই গল ন আপুনি যেতিয়া এই দুটা ইকুয়েশন পাই গল এই দুটা এতিয়া আপনি ডাইরেক্ট ভেলুট পুট দিব পাৰে ডাইরেক্ট আপনি ভেলুট পুট দিব পাৰে মানে এ টু ডাইরেক্ট আপনি 4 লিখি দিব এ টু ডাইরেক্ট আপনি 4 লিখি দারে একদম পাৰে বুঝি পাইছে হল বিকল টু ডাইরেক্ট আপনি থ্রি লিখি দেন বি ইকুয়াল টু আপনি ডাইরেক্ট থ্রি লিখি দেন বি ইকুয়াল টু থ্রি এ ইকল টু ফোর ডাইরেক্ট আপনি লিখি দেন বি ইকুয়াল টু থ্রি আর কি লাগে সি লাগে সি ভ্যালু তো আঙু উলি পড়ি হল এ প্লাস সি ইকল টু সেভেন এ ভ্যালু কেমন ফোর ফোর প্লাস সি ইকল টু সেভেন সি ইকল টু থ্রি লাগে তো এ ইজ টু বি ইজ টু চি ইকুৱেল টু ফ'ৰ ইজ টু থ্ৰী ইচ টু থ্ৰী বুজি পালোনে মই বেছি স্পীডত কৈছোঁ নেকি মই বেছি স্পীডত নাই কোৱা অ'কে আপোনালোকে বুজি পাইছে অলপ হ'লেও যে মই আকৌ এবাৰ কৈ দিওঁ চাওক হা যেতিয়া ভিতৰত প্লাছ দি দিয়ে যেতিয়া ৰেচিঅ'টোৰ ভিতৰত প্লাছ দি দিয়ে তেতিয়া আমাৰ প্ৰব্লেমটো কি হয় যে আমি কোনো ধৰণৰ এলচিয়াম ধৰিব নোৱাৰোঁ ন আমি কোনো ধৰণৰ এলচিয়াম বা কিবা এটা ধৰি ল'ব নোৱাৰোঁ অ'কে মানে আমাক লাগে যে এ প্লাছ বি প্লাছ চি দুইটা ক্ষেত্ৰতে ইয়াতো আৰু ইয়াতো চেইম হ'ব লাগিব এ প্লাছ বি প্লাছ চি আমাৰ দুইটাৰ ক্ষেত্ৰতে চেম হ'ব লাগিব কিন্তু এ দুটা ক্ষেত্ৰত ইয়াত আছে আমি এ প্লাছ বি প্লাছ চি কৰিলে পাওঁ ফাইভ আৰু ইয়াত পাওঁ আমি টেন সেইকাৰণে আমি ইয়াত টুৰে মাল্টিপ্লাই কৰি এ প্লাছ বি প্লাছ চি হ'ল এ ইজ টু বি প্লাছ চি বি ইজু এ প্লাছ চি তাৰমানে কি দুইটা কৈ দিলে দুই বাৰতে চাওক আপুনি এ প্লাছ বি প্লাছ চি ওলাব তলতো এ প্লাছ বি প্লাছ চি এ ওলাব সেই ৰেচিঅ' দুটা যদি প্লাছ কৰি দিম চ' দুইৰে ইণ্টু কৰাৰ পিছত কি হ'ব যে আমাৰ দুই বাৰতে এ প্লাছ বি প্লাছ জি দহ ওলাব আৰু দুই বাৰতে দহ ওলোৱা মানে কি এতিয়া আমি ৰেচিঅ'কেইটা ইকুৱেল কৰি দিব পাৰিম মানে এই দুইটা ৰেচিঅ' আমাৰ ইকুৱেল ইটো সিটোৰ লগত ইকুৱেল বুজি পালোঁ ছ' আপোনালোকৰ তাৰ এনেকুৱা প্ৰব্লেমত যেতিয়া এনেকুৱা থাকিব তেতিয়া আপোনালোকৰ সদায় এটাই টাৰ্গেট যে ইহা আপুনি কি কৰিব এ প্লাছ বি প্লাছ চি ছেইম হ'ব লাগিব দুইটা ক্ষেত্ৰতে ছেইম যেতিয়া ছেইম নাম্বাৰ ওলাব দুইটা ক্ষেত্ৰতে তেতিয়া আপুনি সেইটো ইকুৱেল পাতি দিব পাৰে এতিয়া আপুনি ডাইৰেক্ট এ ইকুৱেল টু টু পাতিব নোৱাৰে বি ইকুৱেল টু থ্ৰী পাতিব নোৱাৰে দু লৈ যাব তেতিয়া জাষ্ট ইকুৱেল কৰি ডাইৰেক্ট পাতি দিব পাৰে বুজি পাইছোঁ একো প্ৰব্লেম নাই এইখিনি লাগে অ'কে নেক্সট বুজি পাইছোঁ হয়নে next question. <clears throat> rupees 120 is to be divided. is to be divided into. is to be divided into a, b, c in a ratio. a is to b is to c equal to 10 is to 2 is to 3. okay. Uh, how much money? How much money each of them will get? Each of them will get. Okay. C equal to uh, C equal no. No no so. এইখানে চাল হাঁ মানে বহু লেতারকে লিখি কারণ মেলি হো পার আমি কি পালো বি ইস টু এ প্লাস সি ইকুয়াল টু থ্রি ইস টু সেভেন এ ইস টু বি প্লাস সি ইকুয়াল টু ফোর ইস টু সিক্স এটা দুইটা ক্ষেত্রতে টেন তো মানে আমি কৰিব করবো এর ভ্যালু ফোর বি ভ্যালু থ্রি সে সবই বুঝি পাইছো সে আমার একো প্রবলেম নাই এতিয়া যেতিয়া আমি এ দুটা ভেলু পালোঁ আমাক আমাক কিহৰ ভেলু লাগে আকৌ চি ভেলু লাগে এতিয়া চি ভেলুটো তেনেকৈ নাই সেইটো কাৰণে আপুনি যিকোনো দুটাৰ এটা লৈ লওক মই লৈ ল'লোঁ এ প্লাছ চি এ প্লাছ চি ইকুৱেলটো কিমান ছেভেন এ প্লাছ চি ইকুৱেল টু মই চেভেন পাতিম এ ভেলুটোতো আমি জানো ফ'ৰ হয় এ ভেলুটো ইয়াত পাতি দিলোঁ এ ভেলুটো ইয়াত পাতি দিলোঁ আৰু ফ'ৰ প্লাছ চি ইকুৱেল টু ছেভেন চ' চি ইকুৱেলটো কিমান হ'ব ছেভেন মাইনাছ ফ'ৰ ছেভেন মাইনাছ ফ'ৰ হ'ল এনেকৈ উলিয়াব পাৰে তলৰ ওপৰৰ ওপৰতো তলৰটোতো উলিয়াব পাৰে এ টো ইকুৱেলটো এইটো পাতি দিয়ক বি প্লাছ চি ইকুৱেল টু ছিক্স বিৰ ভেলু কিমান থ্ৰী বি ভেলু যদি থ্ৰী হয় ছিক্স মাইনাছ থ্ৰী ইকুৱেল টু থ্ৰী বুজি পালো নে এতিয়া জাষ্ট বাকীকেইটা যেনেকৈ ইকুৱেট কৰোঁ এইটো তেনেকৈ ইকুৱেট কৰি দিছোঁ বুজি পাইছোঁ পৱন বুজি পাইছোঁ দ্বীপ প্ৰকাশ বুজি পাইছোঁ এইটো কৰক কৈ দিয়ক মোক কি কৰিলোঁ এশ বিছ টকা ভগাব লাগে কি ৰেচিঅত টেন ইজ টু টু ইজ টু থ্ৰী এতিয়া চাওক কথাটো যে আপোনালোকৰ মেইন টাৰ্গেটটো হৈছে যে আমি প্ৰব্লেমটো মুখতে কৰিব পাৰিব লাগিব আমি প্ৰব্লেমটো মুখতে কৰিব পাৰিব লাগিব আৰু প্ৰব্লেমটো মুখতে কৰিবলৈ আমি কি কৰিব লাগিব কেনেকুৱা ধৰণে আগবাঢ়িব লাগিব চাব হা রশিও তো কি দিয়া আছে রশিও তো দিয়া আছে টেন টু থ্রি ইকল এমি কি কর্স্ট আমার ফার্স্ট কামটা হল যে এই তিনটা যোগ করে দিন টেন প্লাস টু প্লাস থ্রি যোগ করে দিয়ে কিমান হব ফিফটিন ওকে এই তিনটা রেচিও যোগ করে আমি কি পালো ফিফটিন পাল মানে ইহত তিনিটাৰ মাজত টুটেল কিমান আছে টুটেল আছে ফিফটিন ইহঁত তিনিটাৰ মাজত আমাৰ আছে টুটেল ফিফটিন অ'কে চ' ৰেচিঅ'টোৰ পৰা আমি কি গম পালো যে টুটেল হৈছে ফিফটিন ক'ৰ পৰা গম পালোঁ ৰেচিঅ' ৰেচিঅ'টোৰ পৰা অ'কে এতিয়া এতিয়া এটা বস্তু চাব যদি ৰেচিঅ' কিন্তু আমাৰ কুৱেশ্যনত কি দিয়া আছে যে টুটেল কিমান হয় আকৌ ওৱান টুৱেণ্টি ৰেচিঅ'টোৰ পৰা পালোঁ আমি ট'টেল হৈছে ফিফটিন কিন্তু আমাক কুৱেশ্যনটো দিয়া আছে ট'টেল ওৱান টুৱেণ্টি মানে আমি লিখিব পাৰোঁনে ফিফটিন ইকুৱেল টু ওৱান টুৱেণ্টি বুলি ফিফটিন মানে কি আমি পোৱা ট'টেল ওৱান টুৱেণ্টি কি কুৱেশ্যনটো দিয়া ট'টেল এতিয়া ফিফটিন ইকুৱেল টু ওৱান টুৱেণ্টি চ' ওৱান ইকুৱেল টু কিমান হ'ব ফিফটিনে ওৱান টুৱেণ্টিক ডিভাইড কৰিলে কিমান পাম এইট ছ' ওৱান ইকুৱেল টু পালোঁ এইট হয় এতিয়া আমাক কাৰ লাগে এৰ ভেলু এৰ ভেলুৰ কাৰণে কি কৰিম টেন ইনটু এইট বি কাৰণে কি কৰিম টু ইনটু এইট চিৰ কাৰণে কি কৰিম থ্ৰী ইণ্টু এইট বছ যি পাম সেইটোৱে হৈছে এ বি চিৰ শ্বেয়াৰ বুজি পাইছোঁ একদম ইজি হয় মইতো আকৌ নুবুজালেও হ'ব মইতো নুবুজাওঁ নেক্সটটোলৈ আগবাঢ়ো হ'ব বুজি পালোঁ নহয় চবেই নেক্সট কুৱেশ্যন এ ছাম অফ ৰুপিজ ওৱান টু ফ'ৰ জিৰ' ইজ ডিষ্ট্ৰিবিউটেড ইজ ডিষ্ট্ৰিবিউটেড এব A, B, and C such that the ratio of amount received by A.

কি হিসাব ভাগ করব এস টু বি এ পালে সিক্স ইস টু ফাইভ বিস টু এ পালে টেন ইস টু নাইন সি সের কি মানে আপনাদের আলটিমেটলি তিনটার এ বি সি তিনটার ভেলুটি আল্টিমেটলি উলিয়াব ওকে উলিয়াই দাঁড় না সবাই করবো এইটো তো সিম্পলি কি লাগিব আমি সবে গম পাও কি লাগিব এ ইজ টু বি সিক্স ইজ টু ফাইভ বি ইজ টু সি টেন ইজ টু টু টেন ইজ টু নাই ওকে বি ভ্যালু টু দুইটাতে আছে ইয়াতো আছে ইয়াতো আছে কিন্তু ইকুয়াল হৈ থকা নাই ইকুয়াল হবলে কি কৰিব লাগিব ইন টু টু করব টুয়ালভ ইজ টু টেন টুয় ইজ টু টেন কিয় কৰিলোঁ টুৱেল্ভ টাইম কিয় কৰিলোঁ এতিয়া আমি ডাইৰেক্ট লিখিব পাৰোঁ কি যে এ বি চি টুৱেলভ টেন নাইন এতিয়া আমি এনেকৈ লিখিব পাৰোঁ আৰু বাকী গম পাৰিমনে এ বি চি চাওক সদায় আপুনি মন কৰিব যে আমাক এটা ৰেচিঅ' লাগে সেই ৰেচিঅ'টো হৈছে এ ইচ টু বি ইছ টু চি যদি কেনেবাকৈ আপোনাৰ সেই ৰেচিঅ'টো ওলাই যায় তাৰ পৰা আপুনি বাকীকণ নিজে কৰিব পাৰিব তাৰপৰা আমাৰ কাৰণে বাকীখিনি বস্তু একদম পানী আৰু কেনেকুৱা ধৰণৰ পানী তিনিটা যোগ কৰিলে কিমান হ'ব বাৰ দহে বত্ৰিছ নহয় চৰি বাৰ দহে বাইছ বাইছে নহয় একত্ৰিছ চ' এটো এটো আমি পাম থাৰ্টি ওৱান আমি পালোঁ এ বি চিৰ ৰেচিঅ'ৰ টুটেল হৈছে থাৰ্টি ওৱান অ'কে ত' টুটেল পালোঁ আমি থাৰ্টি ওৱান কিন্তু আমাক দিয়া আছে টুটেল টুৱেলভ হাণ্ড্ৰেড এণ্ড ফ'ৰ্টি চ' থাৰ্টি ওৱান ইকুৱেল টু টুৱেলভ হাণ্ড্ৰেড এণ্ড ফ'ৰ্টি ওৱান কিমান হ'ব তেতিয়াহ'লে থাৰ্টি ওৱানে যদি ইয়াক কৰোঁ হ'ল যদি থাৰ্টি ওৱানে কৰোঁ ফ'ৰ জিৰ' থ্ৰী নহয় নহয় ইয়াত ফ'ৰ বাৰ যাব ফ'ৰ যাব ফ'ৰ কৰিলে ফ'ৰ হ'ল চাৰিমান বাৰ য়েছ ফ'ৰটি এতিয়া এই কাৰণে কি কৰিম এৰ কাৰণে চিম্প্লি এৰ ভেলু হ'ব ইনটু ফৰ্টি বি ৰূপ হ'ব টেন ইণ্টু ফৰ্টি চিৰ ভেলু হ'ব নাইন ইনটু ফৰ্টি এ বি চিৰ তিনিটা ৰেচিঅ' ওলাই বুজি পালো চবেই চবকৈ চামাজমে নাগো টান নহয় হয়নে একোৱে টান নহয় হ'ল এইখিনি একদম ৰেচিয়ন প্ৰপ'ৰ্চনৰ বেছিক বস্তু আৰু বেছিকৈ আহিব ই ডি আৰ বা অসম গভমেণ্টৰ পৰীক্ষাত এডভান্স লেভেলৰ নাহে এতিয়া চাওক যদি প্ৰশ্নটো টান কৰিব হয় ছাপ'জ প্ৰশ্নটো এক্সামিনে আহিবলৈ যে অকণ টান কৰি দিওঁ বেছি বেছিক হৈছে কেনেকৈ কৰিব ৰুপিজ ছিক্সটি এইট থাউজেণ্ড ইজ ডিভাইডেড এমং এ বি এন চি ইন দ্য ৰেচিঅ' ওৱান বাই টু ইজ টু ওৱান বাই ফ'ৰ ইজ টু ফাইভ বাই ছিক্সটিন অ'কে আৰু কুৱেশ্যনটো শুনিলে ফাইণ্ড দ্য ডিফাৰেঞ্চ ফাইণ্ড দ্য ডিফাৰেঞ্চ অফ ফাইণ্ড দ্য ডিফাৰেঞ্চ অফ গ্ৰেটেষ্ট

হেল্ল' হয় অঁ অঁ মই এক চেন মই ক্লাছ কৰি আছোঁ তাৰপিছত তোমালৈ কল কৰিছোঁ তুমি মোক হোৱাটছএপত মেছেজ এটা কৰাচোন অঁ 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 পাৰিলোনে কৰিব চবেই কৰিব পাৰিলোনে জাষ্ট কি কৰিব লাগে কি কৰিব লাগে যদি ৰেচিঅ'ত থাকে এ বি চি কি আছে ওৱান বাই টু ওৱান বাই ফ'ৰ ফাইভ বাই ছিক্সটিন কিহত আছে ৰেচিঅ'ত আছে অ'কে ছ' ৰেচিঅ'ত থাকিলে কি কৰিব লাগে ছিম্পলি এটা কথা চাব যদি ৰেচিঅ'ত থাকে এনেকৈ আমি কি কৰিম ফাৰ্ষ্টতে যিকেইটা আমাৰ দিন মিনটৰ আছে মানে সৰহ যিকেইটা আমাৰ সৰহ আছে সেই সৰহকেইটা আমি একেই কৰিম আমাৰ টাৰ্গেটটো হৈছে যে এই সৰহকেইটা একেই কৰিব লাগে সৰহকেইটা কেনেকৈ একে কৰিম ইয়াত আছে টু ইয়াত আছে ফ'ৰ এণ্ড ইয়াত আছে ছিক্সটিন আমাৰ ইয়াত সৰহকেইটা বেলেগ বেলেগ আছে কিন্তু আমাৰ টাৰ্গেটটো হৈছে যে এইকেইটা আমি এনি হাওঁ একেই কৰিব লাগে একেই কৰিবলৈ টু ফ'ৰ আৰু ছিক্সটিনক একেই কৰিবলৈ কি কৰিম এতিয়া ছিক্সটিন টুটো টু কৰিব নোৱাৰোঁ টু টু এইটো ছিক্সটিন কৰিব লাগিব চ' ওৱান বাই টু আছে নহয় টুৰ লগত এইট মাল্টিপ্লাই কৰি দিম যদি টুৰ লগত এইট মাল্টিপ্লাই কৰি দিওঁ তলত তেতিয়াহ'লে ওপৰতো এইট মাল্টিপ্লাই কৰিব লাগিব বুজি পাইছোঁ ওৱান বাই ফ'ৰ আছে ফ'ৰৰ লগত কি কৰিব লাগিব ফ'ৰ মাল্টিপ্লাই কৰিব লাগিব ইয়াতো ফ'ৰ মাল্টিপ্লাই ছিক্সটিনৰ লগত একো অন মাল্টিপ্লাই কৰিব নালাগে ছিক্সটিনৰ লগত আমি একো মাল্টিপ্লাই কৰিব নালাগে বুজি পাইছোঁ ত' চিম্প্লি তেতিয়া কি হ'ব আমাৰ তেতিয়া হ'ব ছিক্সটিন বাই এইট ছিক্সটিন বাই ফ'ৰ আৰু ফিফটিন বাই ছিক্সটিন মানে আল্টিমেটলি আমি কি কৰিলোঁ টু ফ'ৰ আৰু ছিক্সটিনৰ এল চিয়েম ললো নে এ চি এফ ললোঁ এল চিয়েম নে এ চি এফ কোনোবাই ক'ব মোক এতিয়া এল চিয়াম হয়নে কি হয় ছিক্সটিনটো ইয়াৰ কি হয় এলচিয়াম নে এচিয়াম আঠটো ক'ৰ পৰা আহিল দুইটো আমাৰ টাৰ্গেটটো হৈছে যে এই তিনিটা ডিজিট টু ফ'ৰ আৰু ছিক্সটিন একে কৰিব লাগে চাওক কিয় একে কৰোঁ যদি তিনিটা ফ্ৰেকশ্যনতে আছে যদি তিনিটা ফ্ৰেকশ্যনতে আছে তেতিয়াহ'লে আমাৰ টাৰ্গেটটো হৈছে যে এই তিনিটা আমি এটা নাম্বাৰ কৰিব লাগে মানে ফ্ৰেকশ্যনত যদি আছে আপুনি তাৰ এইচ টু বি কেনেকৈ ৰেচিঅ' ল'ব ৰেচিঅ'টো লোৱাৰ পচিবল নহয় চ' এই ফ্ৰেকশ্যনটো ভাঙি আমি চিম্প্লি কি কৰিব লাগে এটা এটা নাম্বাৰ কৰিব লাগে ইয়াত এটা নাম্বাৰ হ'ব ইয়াত এটা নাম্বাৰ ইয়াত এটা নাম্বাৰ টুটেল আৰু সেই নাম্বাৰকেইটাৰহে আমি ৰেচিঅ' কৰি পেলাই উলিয়াব পাৰোঁ বুজি পাইছোঁ আৰু সেইটো কৰিবলৈ সেইটো কৰিবলৈ আমি এই তিনিটা নাম্বাৰৰ কি কৰিম এইটো ক'ব পৰা নাই এ চি এফ বুলিও কৈছে এল চি এম বুলি কৈছে তহঁতক মই কি কৰি পেলাওঁ এতিয়া এ চি এফ এল চি এম শিকাইছোহে শিকাইছো এ চি এফটো কি আছিলে হাইষ্ট কমন ফেক্টৰ হাইষ্ট কমন ফেক্টৰ আৰু এল চি এমটো লিষ্ট কমন মাল্টি চ' ছিক্সটিনটো এনেকুৱা এটা নাম্বাৰ যিটো টুৰেও যাব ফ'ৰেও যাব ছিক্সটিনেও যাব বুজি পাইছোঁ ইয়াতকৈ সৰু একো নাম্বাৰ নাই যিটো এই তিনিটাই ডিভাইড কৰিব পাৰে সেইটো হৈছে ছিক্সটিন চ' আমাৰ পাৰ্পজটো হৈছে এই তিনিটা ডিজিট তলৰ তিনিটা ডিজিট যদি একে কৰিবলৈ হয় আমাৰ পাৰ্পজটো হৈছে যে আমি কি কৰিব লাগিব ছিক্সটিন এজ এ এলচিয়াম ল'ব লাগিব আৰু তেতিয়া আমি কি কৰিলোঁ ইয়াৰ লগত এইট ইনটো কৰিলোঁ ইয়াৰ লগত ফ'ৰ ইন্টু কৰিলোঁ ইয়াৰ লগত একো ইন্টু নকৰিলোঁ হয় কিয় কাৰণ তেতিয়া আমি কাটি দিব পাৰিম এতিয়া কি আছে তলত গোটেইকেইটা এটা ছিক্সটিন এটা ছিক্সটিন এটা ছিক্সটিন মানে এতিয়া আমি কি কৰিম কাটি দিম গোটেইকেইটা ছিক্সটিন কাট খাই যাব আৰু এ ইজ টু বি ইজু চিৰ ৰেচিঅ'টো হ'ব এইট ইজ টু ফ'ৰ ইজ টু ফাইভ কিয় কৰিলোঁ এইটো হৈছে আমাৰ এ ইজ টু বি ইজ টু চিৰ ৰেচিঅ' বুজি পাইছোনে বুজি পাইছোনে আমাৰ পাৰ্পজটো হৈছে যে তলৰ ডিজিটকেইটা একে কৰিব লাগে একে কিয় কৰিব লাগে যদি আমি একে কৰোঁ তেতিয়াহ'লে এইকেইটা কাট খাই যাব আৰু যদি কাট খাই যায় আৰু যদি কাট খাই যায় তেতিয়াহ'লে আমি ওপৰৰ যোনকেইটা নিউমাৰেটৰ আছে নিউমাৰেটৰ কেইটা ডাইৰেক্ট ইয়াৰ ৰেচিঅ' হিচাপে ল'ব পাৰিম আৰু যেতিয়া নিউমাৰেটৰকেইটা আমি ডাইৰেক্ট ইয়াৰ ৰেচিঅ' হিচাপে ল'ব লওঁ এইটো এনেকৈ আমি ৰেচিঅ' হিচাপে লওঁ তেতিয়াহ'লে ইয়াৰ টুটেলটো কিমান হ'ব এইট ফ'ৰ ছেভেন চৰি এইট ফ'ৰ ফাইভ আঠে চাৰিয়ে বাৰ বাৰ পাঁচে সোতৰ ট'টেল পালোঁ আমি সোতৰ কিন্তু আমাক ইয়াত ট'টেল দিয়া আছে ছিক্সটি এইট থাউজেণ্ড ছিক্সটি এইট থাউজেণ্ড সোতৰ ছিক্সটি এইটক যাবনে ছেভেনটিনে ছিক্সটি এইট থাউজেণ্ডক যাবনে ছিক্সটি এইটক যাবনে যাব ছেভেন আছে এইট আছে মানে ফ'ৰ এ ও ইকুৱেল টু ফ'ৰ থাউজেণ্ড ওৱান ইকুৱেল টু ফ'ৰ থাউজেণ্ড হ'লে কি কৰিম কি কৰিম এৰ ভেলু হ'ব ফ'ৰ থাউজেণ্ড ফ'ৰ থাউজেণ্ড ফ'ৰ থাউজেণ্ড বুজিলোঁ বুজি পাইছনে এতিয়া আপোনালোকে বুজি পাইছেনে যদি বুজি নাই পোৱা হৈ মানে যেতিয়া ফ্ৰেকশ্যনত থাকে ফ্ৰেকশ্যনত থকাটোক যদি আমি এটা ডিজিটত আনিব বিচাৰোঁ যদি আমি এটা তাত ডিজিটত আনিব বিচাৰোঁ তেতিয়াহ'লে তাৰ নিউমাৰেটৰকেইটা আমি চৰি ডিনমিনেটৰ এটা কাটিব লাগিব আৰু আপুনি ডিনমিনেটৰ এনেই কাটি দিব নোৱাৰে যেতিয়া ডিন'মিনেটৰকেইটা একেই থাকিব তেতিয়া আমি ইটো কাটি দিব আৰু ডিনমিনেটৰ কাটি দিলোঁ এন্সাৰ ওলাই গ'ল ওৱান বাই ছিক্সটিন অঁ মই ওৱান বাই ছিক্সটিন পাতিলি নে ন এইটো ফাইভ বাই ছিক্সটিনে হ'ব কাৰণ ইয়াত একো ইন্টু নাযায় ন ফাইভ বাই ছিক্সটিন আছে ন এইটো ফাইভ বাই ছিক্সটিনে হ'ব ইয়াক একো ইয়াক অকল ওৱানহে ইণ্টু কৰিম কাৰণ আল্টিমেটলি আমাক তলত ছিক্সটিন লাগে ইয়াত ছিক্সটিন আছেই চ' ফাইভ বাই ছিক্সটিন হ'ব আৰু ফাইভৰ লগত ফ'ৰ থাউজেণ্ডটো মাল্টিপ্লাই কৰিব লাগে বুজি পালোঁ হ'ল আমাৰ পাৰ্টপ'জটো হৈছে যে তলৰ কেইটাই কি কৰিব লাগে তলৰ কেইটা তলৰ মিনছ ঘৰ ডি নমিনত নেক্সট কুৱেশ্যন অ'কে বুজি পাইছোনে মই ভাবোঁ যে আপোনালোকৰ এটলিষ্ট বেচিকখিনি হৈ গৈছে মানে বুজি পাইছে আপোনালোকে যে কেলকুলেশ্যন কোনফালে চাব লাগিব সদায় এটা কথা ভাবিব ৰেচিঅ'ৰ প্ৰব্লেমত যে এনি হাওঁ আমি এ ইজ টু বি ইজটো চি উলিয়াম এনি হওক আপোনালোকে যেনেকৈ সুবিধা যেনেকৈ ভাবে যেনেকৈ আপোনালোক কমফৰ্টেবল হয় তেনেকৈ আপোনালোকে এইচ টু বিজ টু চি উলিয়াব কেনেকৈ উলিয়াব সেইটো আপোনালোকৰ কেডি ছিক্সটিনে ওপৰত মাল্টিপ্লাই কৰিব নহ'ব মানে কথাটো হৈছে ছিক্সটিনে কিয় মাল্টিপ্লাই কৰিছোঁ বিকজ আমাৰ তিনিটা ডিজিট একে কৰিব লাগে আপুনি এনেকুৱা যিয়ে টিয়ে মাল্টিপ্লাই কৰিব পাৰে যাৰ ফলত এই তিনিটা ডিজিট একেই হয় নাই আমাৰ পাৰ্পজটো হৈছে যে এই তিনিটা ডিজিট একেই কৰিব লাগে কাৰণ আৰু একেই কৰিব সহজ উপায়টো হৈছে এলচিয়াম ল'লোঁ যদি ধৰক এইটো ছেভেন থাকিলেহেঁতেন ছিক্সটিন নাথাকি ইয়াত ছেভেন থাকিলেহেঁতেন তেতিয়া আমি ইয়াৰ টু ফ'ৰ আৰু ছেভেনৰ এলচিয়াম বেলেগ হ'লহেঁতেন চিম্পল বুজি পাইছোঁ ছ' কথাটো হৈছে যে চিম্পুল আৰু যে তিনিটাৰে এলচিয়াম ল'ব লাগে আৰু এলচিয়াম লৈ যিয়ে হওক সেই তিনিটা একেই কৰিব ট্ৰাই কৰিব লাগে আৰু যদি তলৰটো মাল্টিপ্লাই কৰিছোঁ ওপৰতো মাল্টিপ্লাই অ'কে বুজি পাইছোঁ এতিয়া নেক্সট এজৰ এটা কুৱেশ্যন কইনচেপ এটা চাব হা এইটো খুব ইম্পৰ্টেণ্ট এজৰ এটা কনচেপ্ট ধৰক দুটা ল'ৰা আছে মানে হ'ল এটাৰ নামটো পাৰ্থ আৰু এটাৰ নামটো ধৰক লাটু আমাৰ দুটা ল'ৰা আছে এতিয়া ইহঁত দুটাৰ মাজত এজৰ ডিফাৰেঞ্চটো হৈছে টু ইয়াৰ্চ আজি পাৰ্থ আৰু লাটোৰ মাজত এজৰ ডিফাৰেঞ্চ বয়সৰ ডিফাৰেঞ্চ দুবছৰ দহ বছৰৰ পিছত পাৰ্থ আৰু লাটোৰ বয়সৰ ডিফাৰেঞ্চ কিমান হ'ব আফ্টাৰ টেন ইয়াৰ্চহঁত দুটাৰ বয়সৰ ডিফাৰেঞ্চ কিমান হ'ব আজি যদি দুবছৰ হয় তেতিয়াহ'লে হেৰিত কিমান হ'ব দহ বছৰৰ পিছত কিমান হ'ব সিহঁতৰ বয়স বয়সৰ ডিফাৰেঞ্চ দহ বছৰৰ পিছতো সিহঁতৰ বয়সৰ ডিফাৰেঞ্চ টু ইয়াৰ্চ থাকিব চেইঞ্জ হ'ব জানো চেইঞ্জটো নহ'ব আজি যদি ধৰক ইয়াৰ বয়স দহ আৰু ইয়াৰ বয়স বাৰ তেতিয়াহ'লেতো আল্টিমেটলি দহ বছৰৰ পিছত ইয়াৰ বয়স বিছ হ'লে ইয়াৰ বয়স বাইছ হ'ব তাৰমানে কি একে থাকিলে ডিফাৰেঞ্চটো একে থাকিলে তাতকৈ একো আমাৰ প্ৰব্লেম নাই এতিয়া সদায় সেইকাৰণে এজৰ প্ৰব্লেমত এটা খেল হৈ যায় আমাৰ কি খেল হয় যে সদায় আপুনি তিনিটা কণ্ডিশ্যন এপ্লাই কৰিবলৈ দিয়া পাওঁ প্ৰেজেণ্ট পাষ্ট ফিউচাৰ ফিউচাৰ অ'কে সদায় আপুনি কুৱেশ্যনটো প্ৰেজেণ্টৰ এছপেক্টত কাউণ্ট কৰিব লাগিব মানে প্ৰেজেণ্টৰ পচপেক্টত যদি কাউণ্ট কৰোঁ অ'কে এইটো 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 মই বুজাই দিম যে পাঁচ বছৰৰ আগতে এনেকে কুৱেশ্যনটোত ক'ব যে পাঁচ বছৰ আগতে বয়স আৰু ক'ব পাঁচ বছৰৰ পিছত বয়স ত' আপুনি গম পাব লাগিব যে আজিৰ পৰা পাঁচ বছৰ আগতে আৰু আজিৰ পৰা পাঁচ বছৰৰ পিছত মানে আল্টিমেট ডিফাৰেঞ্চটো কৈছে টেন ইয়াৰ্চেন ইয়াৰ্ছ যদি ডিফাৰেঞ্চটো কওঁ এইটো এটা কুৱেশ্যন কৰিলে আপোনালোকৰ ক্লিয়াৰ হৈ যাব ন'ল এজৰ যিমানখিনি প্ৰব্লেম এই গোটেই প্ৰব্লেমখিনি মানে ৰেচিয়ান পপচনৰ চব একেধৰণেই কৰিব পাৰি এটা কুৱেশ্যন চাওক ফ'ৰ ইয়াৰ্চ এগ' লেংগুৱেজটো শুনি যাব ফ'ৰ ইয়াৰ্ছ এগ' দ্য ৰেচিয়' অৱ The age of A and B was two is to three, and after four years it will become it will become five is to.

এইজৰ ৰেচিঅ' আছিলে টু ইজ টু থ্ৰী চাৰি বছৰৰ পিছত আফটাৰ আফ্টাৰ চাৰি বছৰৰ পিছত সিহঁতৰ ৰেচিঅ' হ'লগৈ ফাইভ ইজ টু চেভেন বৰ্তমান এইজ কিমান এই কুৱেশ্যনটো এই কুৱেশ্যনটো ভালকৈ চালোঁ এতিয়া ইয়াক কৰাৰ এক ঢেৰ উপায় আছে হা ঢেৰ উপায় আছে কিন্তু এটাই ইউনিভাৰ্চেল উপায় আছে যিটো সহায়ত আপুনি এনেকুৱা প্ৰব্লেম বা এজ ৰিলেটেড প্ৰব্লেম য'ত ৰেচিঅ'ৰ কথা থাকে সেইবোৰ আপুনি অনায়াসে কৰিব পাৰিব আৰু একদম মুখতে কৰিব পাৰিব মোৰ পাৰ্প'জটো মই প্ৰথমতে কৈছোঁ যে মেথ শিকোৱা নহয় আপোনালোকক যাতে মুখতে আপোনালোকে অংগ কৰিব পাৰে সেইটো এই বি হ'ল আমি ধৰি ল'লোঁ এইটো প্ৰেজেণ্ট প্ৰেজেণ্ট ইট হ'ল প্ৰেজেণ্ট ইটছটোতো আমাক এতিয়া দিয়া নাই আমিতো গম নাপাওঁ প্ৰেজেণ্ট কিমান কুৱেশ্যনটোত দিছে যে চাৰি বছৰ আগতে হ'ল ফ'ৰ ইয়েৰ্ছৰ আগতে সিহঁতৰ বয়স টু ইজ টু থ্ৰী টু ইজ টু থ্ৰী কেতিয়া আজিৰ পৰা চাৰি বছৰ আগতে হ'ল নেক্সট লাইনটো দিছে ফ'ৰ আফটাৰ ফ'ৰ ইয়েৰ্ছ আফটাৰ ফ'ৰ ইয়েৰ্ছ মানে ইয়াৰ পৰা ফ'ৰ ইয়েৰ্ছ আফটার ফোর ইয়ার্স ৰেচিঅটো কিমান হৈছে ফাইভ ইজ টু ফৰ আফটার সিহঁতৰ ৰেচিঅটো হৈছে ফাইভ ইজ টু সেভেন খেলতো বুঝি পালনে ফাৰ্ষ্ট ফৰ ইয়ার্স ফাৰ্ষ্ট ফৰ ইয়াৰ্ছ মানে ফৰ ইয়ার্স এগো মানে প্রেজেন্ট এইজর ফোর ইয়ার্স এগো ফৰ ফোর ইয়ার্স প্রেজেন্ট পৰা চাৰি বছৰ পিছত মিন এতিয়া মোক কওক এই দুটা ৰেচিঅ'ৰ মাজৰ ডিফাৰেঞ্চটো কিমান এই দুটা ৰেচিঅ'ৰ মাজৰ ডিফাৰেঞ্চটো কিমান এই দুটা ৰেচিঅ'ৰ মাজৰ ডিফাৰেঞ্চটো হৈছে এইট ইয়েছ মানে প্ৰেজেণ্টতকে প্ৰেজেণ্টৰ পৰা চাৰি বছৰ আগত প্ৰেজেণ্টৰ পৰা চাৰি বছৰৰ পিছত সেইটোৱে কুৱেশ্যনটোৰ লেংগুৱেজে আমাক কৈছেনে হ'ল এতিয়া যিটো কনচেপ্ট আমি ইউজ কৰিম থ্ৰী কেনেকৈ হ'ব আজিৰ পৰা চাৰি বছৰ আগত সিহঁতৰ বয়স আজিৰ পৰা চাৰি বছৰ পিছত চ' এই দুটাৰ মাজত চাৰি বছৰ আগত আৰু চাৰি বছৰৰ পিছত ইহঁতৰ মাজৰ ডিফাৰেঞ্চটো কিমান হ'ব আঠ বছৰ বুজি পাইছোনে কেনেকৈ আঠ বছৰ হৈছে আজিৰ পৰা চাৰি বছৰ ধৰক আজি মোৰ বয়স দহ বছৰ দহ বছৰৰ আগত ছৰি দহ বছৰ হাঁ মই ক'লোঁ যে চাৰি বছৰ আগত চাৰি বছৰ আগত মোৰ বয়সটো কিমান হ'ব ছবছৰ মই ক'লোঁ যে চাৰি বছৰ পিছত চাৰি বছৰ পিছত মোৰ বয়সটো কিমান হ'ব চৈধ্য বছৰ চ' ছয় আৰু চৈধ্যৰ মাজৰ ডিফাৰেঞ্চটো কিমান হ'ব এইটোৱে হৈছে ডিফাৰেঞ্চ ল'ম ফ'ৰ ফ'ৰ এইট অ'কে চ' এতিয়া যিটো আমি কনচেপ্ট ইউজ কৰিম সেই কনচেপ্টটো হৈছে ফাইট কনচেপ্ট সেই কনচেপ্টটো হৈছে ফাইট কনচেপ্ট এইটো কৰাৰ এটা বেহেটৰীন উপায় এটা আছে মানে ইয়াক কৰাৰ একদম বেষ্ট উপায় এটা আছে উপায়টো কি জানে চাব হা এইটো আপুনি ছেপাৰেটকৈ ইয়াত পাতি লওক হ'ল এইটো মেথড বাদ দি আপোনালোকে বেলেগ মেথড এপ্লাই নকৰিব মই এই মেথডটোত আপোনালোকক একদম খালী এবাৰ ভালকৈ বুজি ল'ব লাগে এই ডিফারেন্স তো গম পালো এইট এইট আমি সেপারেটকে পাতি লম কেনকু পাতি কল 2 3 5 7 5 7 ওকে এইট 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 ফাইভ ছেভেন ফাইভ ছেভেন আৰু এতিয়া কি কৰিম মাল্টিপ্লাই কৰি দিম ইহঁত দুটা ইহঁত দুটা আৰু ইহঁত দুটা ইহঁত দুটা এইকেইটা মই কি কৰিলোঁ চিম্প্লি মাল্টিপ্লাই কৰি দিম মাল্টিপ্লাই কৰাৰ পিছত ফলত কি হ'ল মাল্টিপ্লাই কৰাৰ ফলত কি হ'ল সাত পাঁচ তিনি গুণ পোন্ধৰ মাইনাছ সাত দুগুণ চৈধ্য ইকুৱেল টু ওৱান ইংখনত দেখা নাই নি দেখিছোঁ ন সাত আঠ গুণ ছাপন্ন ফিফটি ছিক্স মাইনাছ আঠ পাঁচ গুণ চল্লিছ ইকুৱেল টু ছিক্সটিন মানে ছিম্প্লি মই কি কৰিলোঁ ফিফটিন মাইনাছ ফ'ৰ্টিন আৰু ফিফটি ছিক্স মাইনাছ ফৰ্টি ইকুৱেল টু ছিক্সটিন জাষ্ট এইটো পাতিব এবাৰ শিকি লৈ পাতিছোঁ প্ৰথমতে এই দুটা ল'ম এই দুটা এই দুটা ৰেচিঅ' এই দুটা ৰেচিঅ' লৈ মাল্টিপ্লাই কৰি দিম হ'ল যি যিটো ডাঙৰ ডাঙৰটোপা সৰুটো এই দুটা এই দুটা মাল্টিপ্লাই কৰি ডাঙৰটোপা সৰুটো মুঠতে আপোনালোকে সৰুটোপা ডাঙৰটো নকৰিব সদায় ডাঙৰটোপা সৰুটো সেইটো হৈছে ফাৰ্ষ্ট ছেকেণ্ড এই দুটা লওঁ এই দুটা এই দুটা এইট ফাইভ এইট ছেভেন আৰু ইয়াৰ ডাঙৰটোপা সৰুটো মাল্টিপ্লাই কৰিম ব ডাঙৰটোপা সৰুটো মাল্টিপ্লাই কৰো বুজি পাইছো তাৰ পৰা কি কৰিম এই দুটা ইকুৱেল কৰি দিম মানে ওৱান ইকুৱেল টু ছিক্সটিন ওৱান ইকুৱেল টু ছিক্সটিন হয় হৈ গ'ল এন্সাৰ ওলাই গ'ল বুলি ভাবক আপুনি ভাবক যে আমাৰ এন্সাৰ ওলায় একৰ ভেলু ছিক্সটিন ওলাই গ'ল ওৱান ইকুৱেল টু ছিক্সটিন মানে একৰ ভেলু ওলাই গ'ল এটা কাৰ বয়স লাগে এৰ বয়স লাগে যিকোনো এটা লৈ লওক এইটোৱে লৈ লওক টু ইজ টু থ্ৰী চ' আমাক কি দিছে ফ'ৰ ইয়াৰ্চ এগ' এগ'

ওৱান ইকুৱেল টু ছিক্সটিন হ'লে টু ইকুৱেল টু কিমান হ'ব ছিক্সটিন ইন্টু টু থ্ৰী ইকুৱেল টো কিমান হ'ব ছিক্সটিন ইন্টু থ্ৰী বইছ হৈ গ'ল চ' চাৰি বছৰ আগতে এৰ বয়স যদি থাৰ্টি টু হয় বিৰ বয়স যদি ফৰ্টি এইট হয় হ'ল প্ৰেজেণ্ট এজ কিমান হ'ব চাৰি বছৰ আগতে এৰ বয়স থাৰ্টি টু আৰু বিৰ বয়স ফৰ্টি এইট এতিয়া এ বয়সকে উলিয়াওক চাৰি বছৰ আগতে এই বয়স থাৰ্টি টু আজি এই বয়স কিমান মই যদি কওঁ যে চাৰি বছৰ আগতে মোৰ বয়স থাৰ্টি টু আজি মোৰ বয়স কিমান এইটো বুজি পাইছেনে মই আকৌ বুজাই দিব লাগিব মই আকৌ বুজাই দিব লাগিব নেকি বুজি পাইছোনে নে আকৌ এবাৰ মই বুজাব লাগিব কৈ দিয়ক আজিৰ পৰা চাৰি বছৰ আগতে যদি মোৰ বয়স থাৰ্টি টু হয় তেতিয়াহ'লে আজি মোৰ বয়স কিমান হ'ব থাৰ্টি ছিক্স হয়নে থাৰ্টি ছিক্স আজি মোৰ বয়স আৰু মই ক'ম যে চাৰি বছৰ আগতে মোৰ বয়স আছিলে কিমান থাৰ্টি টু বুজি পাইছোনে চবেই এতিয়া কুৱেশ্যন এটা দিম কৰিব পাৰিবনে পাইছো চবেই একো প্ৰব্লেম নাই হ'ল নেক্সট এটা কুৱেশ্যন এটা দিওঁ কৰি কৰি চাওক আপোনালোকে প্ৰেক্টিচ কৰিবলৈ কুৱেশ্যন এটা হ'ল এইটো চাওক হা এই মেথডটো ভাল কি বুজিবলৈ অকণমান টান মানে বুজিবলৈ এবাৰ বুজি পাইছোঁ বুজিবলৈ অকণমান টান লিংকটো এইটো কি চবতে ইউজ কৰিব পাৰে సమవ 2 నంబర్ ఆర్ ఇన్ ద రేషియో 5:7 ఓకే ఆన్ సబ్స్టిట్యూటింగ్ సబ్స్టిట్యూటింగ్ బ డిమినిషింగ్ মানে হইছে মাইনাস কোয়া సబ్స్టిట్యూটিং Each of them by forty, they will become seventeen is to twenty seven. What are the numbers? দুটা ৰেচি দুটা নাম্বাৰ ৰেচিঅ' হৈছে ফাইভ ইজ টু চেভেন দুইটাৰ পৰা মই ফ'ৰ্টি মাইনাছ কৰি দিলোঁ আৰু মই যিটো ৰেচিঅ' পালোঁ সেইটো পালোঁ ছেভেনটিন ইজ টু টুৱেণ্টি ছেভেন এতিয়া মোৰ হেৰিটো কি সেইটো কি বুলি কয় ৰেচিঅ'টো কি নাম্বাৰ দুটা কি সেইটো কৰক ফাইভ কনচেপ্ট ইউজ কৰি ওলালে চবৰে এন্সাৰ ওলালে পাতিব পাৰিছোনে আমি ভেলুটো পাতিব পাৰিছোনে ৰেচিঅ'টো দিছে ফাইভ ইছ টু চেভেন অ'কে দুইটাৰ পৰা কি কৰিম ফ'ৰ্টি মাইনাছ কৰি দিব লাগে দুইটাৰ পৰা ফৰ্টি মাইনাছ কৰি দিব লাগে আর আমি নতুন রেসিও পাম সেভেন্টিন ইস টু টুয়েন্টিভেন বস ফাইভ কনসেপ্ট এপ্লাই করে হল প্রথমতে হব এই দুটা ডর টুরপা সর টু মাইনাস নেক্সট হব এ দুটা ডর টুরপা সর টু মাইনাস বইস এবার আমি এবার করম আমি ফাইভ সেভেন সেভেন্টিন টুয়েটি সেভেন এবাৰ আৰু নেক্সট বাৰ কৰিম ফৰ্টি ফৰ্টি ছেভেন্টিন টুৱেণ্টি ছেভেন বইচ দুইটা ইকুৱেট কৰি দিম ডাঙৰটো বা সৰুটো মাইনাছ কৰি ইকুৱেট কৰি দিম পাৰ দিছো 27 kayaknya mant time lagi Twenty seven into ulang nih, doang. টাইম লাগছে আপনার সেই কেলকুলেশন যে এই নেওতা এখন মর টুয়েন্টি সেভেন ইন্টু ফাইভ কি হব ওয়ান থার্টি ফাইভ সেভেন্টিন ইন্টু সেভেন কি হব ওয়ান ওয়ান নাইন ওকে টুয়েন্টি সেভেন ইন্টু ফোরটি কি হব ওয়ান জিরো এইট জিরো হল আৰু ছেভেণ্টিন ইন্টু ফৰ্টি কিমান হ'ব ছিক্স এইট্টি শুই দিলোঁ আৰু শুয়েই দিলোঁ ওলালে নাই বোলো এতিয়াও এতিয়াও খাওঁ নাই বোলো ল'ৰা ছোৱালীকেইটা বুজি নাই পোৱা নেকি ওৱান থাৰ্টি ফাইভ মাইনাছ ওৱান নাইন কৰিলে কিমান হ'ব ছিক্সটিন ওৱান জিৰ' এইট জিৰ' মাইনাছ ছিক্স এইট্টি কৰিলে কিমান হ'ব 400 কি করেম সিক্সটিন টু 1 হান্ড্রেড ওয়ান ইকাল কিমান কি হব সিক্সটিনের ফরটিক টু থার্টি টু কি বার থাকলে এইট এইটী ফাইভ ওয়ান ইকল টু ফাইভ কি লাগে নাম্বার দুটা সো নাম্বার দুটা কি হব ফাইভ টু 25 ফাইভ 5, equal to 25 into 5. আৰুভেন ইকুৱেল টু টুৱেণ্টি ফাইভ ইণ্টু ছেভেন যি হয় সেইটো বুজি পাইছোনে ইমান দেৰি লাগিছে ইমান টাইম লাগিছে কোনোবাই বুজি নোপোৱাকৈ আছে নি অ'কে মই কুৱেশ্যন কেইটামান দিওঁ যদি বুজি নোপোৱাকৈ আছে এতিয়া যাব কুৱেশ্যন কেইটামান কৰিব মই কুৱেশ্যন কেইটামান দিছোঁ আর আগতে ক্লাসর আগে মোট মোকাবে আসার লাগিব ইফ দ্য রেশিও অফ ইনকাম রেছিও অফ ইনকাম অফ পি এন কিউ ইজ থ্রি ইজ টু ফোর এন্ড দ্য রেছিও অফ দেয়ার এক্সপেন্ডিচার ইজ টু ইজ টু থ্রি ইফ বোথ অফ ডেম সেল রুপি সিক্স থাউজেন দ্য ইনকাম অফ অ'কে কুৱেশ্যনটো হ'ব স্ক্ৰীণশ্বট এটা মাৰি লওক দ্য ৰেচিঅ' অফ ইনকাম অফ পি এণ্ড কিউ ইজ থ্ৰী ইজ টু ফ'ৰ দ্য ৰেচিঅ' অফ দেয়াৰ এক্সপেণ্ডিচাৰ ইজ টু ইজ টু থ্ৰী ইফ ব'থ অফ দেম ছেফ ছিক্স থাউজেণ্ড দ্য ইনকাম অফ পি কিমান হ'ব অ'কে নেক্সট প্ৰব্লেম এটা দি ৰেচিঅ' অফ প্ৰেজেণ্ট এইজ Of two brothers is one is to two, and five years back the ratio was one is to three. What will দা ৰেচিঅ' অফ ডিয়াৰ এইজ ডেয়াৰ এইজ আফটাৰ ফাইভ ইয়াৰ্ছ সেইটো কৰি দিব লাগে এইকেইটা আপোনালোকে ঘৰত কৰিব হ'বনে এতিয়া ছেকেণ্ড ক্লাছটো আছে আপোনালোকৰ নটা দহ মানৰ পৰা মই কৈ দিম যে পাৰিলে নটা পোন্ধৰৰ পৰা কৰিবলৈ মেমে নটা পোন্ধৰৰ পৰা কৰিব চাগে চ' আপোনালোকে ভাত চাত খাই লওক দহ পোন্ধৰ মিনিট অ'কে চ' নেক্সট ক্লাছটো হ'ব অ'কে হ'বনে এই দুটা পাতিলোঁ কুৱেশ্যন দুটা এই দুটা কৰি আনিব কাইলৈ আৰু ফাইট মেথডত কৰি আনিব অ'কে গুড নাইট হ'ব তেতিয়াহ'লে নেক্সট ক্লাছত লগ পাম